Hello viewers, আপোনালোকক Salima's কিচেনলৈ স্বাগতম জনালো। নমস্কাৰ, লকডাউনত ঘৰত বহি নতুন ৰেচিপি বনাই খাবলৈ নিশ্চয় মন যায় নহয় জানো? সো আজি মই আপোনালোকলৈ ঢোকলা কেনেকৈ পাৰফেক্ট বনাব পাৰি তাৰে ৰেচিপি লৈ আহিছো। ফ্ৰেণ্ডছ, আপোনালোকলৈ এটা ৰিকুৱেষ্ট থাকিল, যদিহে আপোনালোকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেতিয়াহলে প্লিজ সাবস্ক্ৰাইব কৰক। মোৰ সকলো ভিডিঅ'বোৰৰ নটিফিকেশন আপোনালোকে প্ৰথমে পাব পাৰিব। ঢোকলা বনাবলৈ প্ৰথমে লেমন জুস অলপমান ললো, চেনি ললো, আদা নহৰু পেষ্ট অলপমান ললো, হালধি, ৰিফাইন্ড অইল, নিমখ, বেসন, হিং, কলা সৰিয়হ আদি লৈ ললো। বেসন ডাঙৰ কাপেৰে 1 কাপ পৰিমাণৰ চালনীৰে চালি ল'ব লাগিব, কাৰণ বেসনত গোটা হৈ থাকিলে ফুলিবলৈ অসুবিধা হয়। বেসনখিনি এটা বাটিত লৈ পানী ঢালি বেটাৰ ৰেডি কৰি ললো। ভালকৈ ইয়াক মিক্স কৰি ল'ব লাগিব। তাৰ পিছত ইয়াত নিমখ 1 চামুচ দিলো, 1 চামুচ চেনি দিলো, তাৰ পিছত আদা নহৰু পেষ্ট দি দিলো, ৰিফাইন্ড অইল 1 চামুচ দি দিলো, 1 পৰা 1.5 চামুচ মান নেমু টেঙাৰ ৰস দিলো, আৰু ভালদৰে মিক্স কৰি হালধি আধা চামুচ দিলো। আৰু ইয়াক 1 মিনিট মান ভালদৰে মিক্স কৰি থাকিব লাগিব। ইয়াৰ কনসিস্টেন্সি বেছি ডাঠ হ'ব নালাগিব, অলপমান পাতল হ'ব লাগিব। যাতে চামুচেৰে ঢালিলে একে ধৰণে পৰি যায়। কনসিস্টেন্সি হ'ব লাগিব এনেকুৱা, চাইলক পাতল হ'ব লাগিব। এতিয়া মই ইয়াক ঢাকন মাৰি 15 পৰা 20 মিনিটলৈকে ৰেষ্ট কৰিব ৰাখি দিম। মই এতিয়া এটা ডেক্সি লৈ ললো, তাত 2 গিলাচ মান পানী দি গৰম হ'বলৈ দিলো। তাত এখন জালি দি ললো। আৰু এতিয়া বেটাৰখিনি 20 মিনিট হৈ গ'ল। মই ইয়াত ইনো ফ্ৰুট সল্ট ব্যৱহাৰ কৰিম। আপোনালোকে ইয়াৰ সলনি বেকিং পাউডাৰ বা বেকিং সোডা 1 চামুচ ইউজ কৰিব পাৰিব। মই ইনো 1 চামুচ দি আকৌ ভালদৰে 1 মিনিট মান মিক্স কৰি ললো।
মই এতিয়া বনাবলৈ লোৱা বাটিটো অইলেৰে গ্ৰীজ কৰি ল'ম আৰু বাটিৰ তলত এখন পেপাৰ লগাই ল'লোঁ যাতে ডিছ আউট কৰোঁতে অসুবিধা নহয়। আৰু বেটাৰখিনি বাটিত দি ইয়াক অলপমান টেপ কৰি দিব লাগিব যাতে বেটাৰখিনি ইভেনলি স্প্ৰেড হৈ যায়। তাৰপাছত গৰম পানীৰ ডেক্সিটোত বাটিটো ভালদৰে প্লেচ কৰি দিলোঁ আৰু ঢাকনখন মাৰি ইয়াক 20 পৰা 25 মিনিটলৈকে ল'ৰ পৰা মিডিয়াম ফ্লেমত কুক কৰিব লাগিব। আৰু এই সময়খিনিত আহক ঢোকলাৰ কাৰণে পানী বা জুচটো ৰেডি কৰি লওঁ। মই এতিয়া কেৰাহী এখন গৰম কৰি ল'লোঁ, তাত ৰিফাইণ্ড অইল 2 চামুচ অলপ গৰম হোৱাৰ পিছত হিং আধা চামুচতকৈ অলপমান কম দিলোঁ। তাৰপিছত 1 চামুচৰ পৰা 1.5 চামুচলৈকে সৰিয়হ দিলোঁ। কেঁচা জলকীয়া 4 পৰা 5টামান দীঘল দীঘলকৈ কাটি দিলোঁ। আপোনালোকে বেছি জলকীয়া খালে বেছিকৈও দিব পাৰে। নিমখ আধা চামুচ দিলোঁ। লেমন জুচ 1 চামুচ দিলোঁ। নৰসিংহ বা কাৰি পাত্তা 9 পৰা 10 কিলামান দি দিলোঁ। একাপমান পানী দিলোঁ। বইল হৈ থাকোঁতে 2 চামুচ চেনি দিলোঁ। আপোনালোকে চেনি অলপমান বেছিও দিব পাৰিব। এই পানীখিনি বা জুচখিনি বহুত টেষ্টি আৰু জুচি হয়। ঢোকলাৰ টেষ্ট দুগুণ বঢ়াই দিয়ে। এতিয়া মই জুচখিনিৰ ফ্লেমটো অফ কৰি দিম। আহক এতিয়া 25 মিনিট হৈ গ'ল, ঢোকলাটো চেক কৰি চাওঁ। এয়া দেখিছে ঢোকলা ৰেডি হৈ গ'ল। বাটিৰ ছাইডৰ পৰা অলপমান কটাৰী দি কাটি লৈ মই ডিছ আউট কৰি ল'লোঁ। তলৰ পেপাৰখনো গুচাই ল'লোঁ। এতিয়া দেখিছে কেকৰ নিচিনা সফ্ট হৈ ফুলি গৈছে। ইয়াক মই পিচ কৰি ল'ম। এয়া চাওক কাটি লৈছোঁ। আপোনালোকে নিজৰ মতে কাটি ল'ব পাৰিব। এয়া ঢোকলা চাওক, বহুত সফ্ট আৰু জালিদাৰ হৈছে, একদম পাৰফেক্ট। এতিয়া মই পানী বা জুচখিনি ওপৰত দি দিলোঁ। চাওক খুব ধুনীয়া লাগিছে আৰু টেষ্টিও হৈছে। নহয়নে বাৰু মুখত পানী আহি যোৱা ৰেচিপি? আপোনালোকে নিশ্চয় ঘৰত ট্ৰাই কৰিব।
মই ইয়াত অলপমান টমেটো চচ দিলোঁ আৰু মই ঘৰতে বনোৱা আম টেঙাৰ চাটনি অলপমান দিলোঁ চাওক দেখিয়ে খাবৰ মন যোৱা ৰেচিপি ৰেডি হৈ গ'ল ফ্ৰেণ্ডছ ভিডিঅ' চাই কেনেকুৱা লাগিল কমেণ্ট ছেকশ্যনত নিশ্চয় লিখি জনাব থেংক ইউ ষ্টে এট হোম ষ্টে ছেফ আকৌ লগ পাম মোৰ নেক্সট ভিডিঅ'ত টিল দেন বাই বাই